নমস্কার প্রাগ নিউজৰ বিশেষ অনুষ্ঠান ফেচ অফ দা ডেলৈ আপোনালোকক স্বাগতম জনাইছো আজি ফেচ অফ দা ডেলৈ আমি এখন মুখ লৈ আহিব বিচাৰিছো সেই মুখখন হৈছে মহেন্দ্ৰ সিং ধোনি আজি আইপিএলৰ শেষৰখন মেটচ অৰ্থাৎ আজি আইপিএলৰ ফাইনেল খেল আৰু এই ফাইনেল খেলত ধোনি যিখন যিটো দলৰ ধোনি কেপ্টেইন সেই দলৰ আজি ফাইনেলত অৱতীৰ্ণ হৈছে আৰু যদি ধোনির বিষয়ে কব যাও মহেন্দ্র সিং ধোনির বিষয়ে যদি আমি কব যাও তেনেহলে সংক্ষিপ্তে যদি মই কও তেতিয়াহলে 250খন আইপিএলৰ মেটচ ধোনিয়ে খেলিছে আৰু এজ এ কেপ্টেইন হিচাপে দশম সিজনত তেওঁ অংশগ্রহণ কৰিছে আৰু আইপিএল খেলখন আজি ধোনিয়ে যিটো দলক আচলতে প্ৰতিনিধিত্ব কৰিব সেই দলটোৰ লগত আজি ফাইনেল খেল অনুষ্ঠিত হ'ব আৰু এই যে ধোনিয়ে যেনেকৈ 250খন মেটচ আইপিএলৰ খেলিলে 10টা সিজন তেওঁ এজ এ কেপ্টেইন হিচাপে থাকিলে আৰু আজি যেতিয়া ফাইনেল খেল এই ফাইনেল খেলত আজি জয়ী হ'ব পাৰিবে নে নোৱাৰে অথবা মহেন্দ্ৰ সিং ধোনিৰ এই স্বৰ্ণিল জীৱনটোৰ বিষয়ে আমি এবাৰ কথা পাতিব চেষ্টা কৰিম এবাৰ আলোকপাত কৰিবৰ কাৰণে চেষ্টা কৰিম সতীৰ্থ সাংবাদিক অঞ্জুমান ভৰদাসৰ সৈতে অঞ্জুমান সংক্ষিপ্তে মহেন্দ্ৰ সিং ধোনিৰ স্বৰ্ণিল জীৱনৰ বিষয়ে অথবা আজি আইপিএলত জয়ী হ'ব পাৰিবে নে নোৱাৰে আজি আইপিএলখন ধৰি ৰাখিব পাৰিব নে নোৱাৰে হয় মিনাজ আচলতে আজি মহেন্দ্ৰ সিং ধোনিৰ কাৰণে এটা বৰ বিশেষ দিন আজিৰ দিনটোতে মহেন্দ্ৰ সিং ধোনিয়ে 250খন আই পি এল কেৰিয়াৰ মেটচ ইতিমধ্যে সম্পূৰ্ণ কৰিব তেখেতে কেপ্টেইন হিচাপে তেখেতৰ দশমটো চিজন আই পি এল চিজনৰ তেখেতে 10টা চিজন পৰিপূৰ্ণ কৰিব আৰু চি এছ কে অৰ্থাৎ চেন্নাই ছুপাৰ কিংছৰ তেখেত খেলুৱৈ হিচাপে আজি তেখেতৰ একাদশ অৰ্থাৎ 11টা চিজন তেখেতে সম্পূৰ্ণ কৰিব ইয়াৰ পূৰ্বতে তেখেতে ৰাইজিং পুনে ছুপাৰ জায়েণ্টছৰ হৈ ইতিমধ্যে তেখেতে নিজৰ ক্ৰিয়া প্ৰদৰ্শন কৰিছে আই পি এলত তেখেতৰ যি কেপ্টেইনশ্বি এতিয়ালৈকে তাৰ অধীনত ইতিমধ্যে 4টাকৈ চিজন জয় কৰিবলৈ সক্ষম হৈছে চি এছ কে অৰ্থাৎ চেন্নাই ছুপাৰ কিংছে বৰ্তমান সময়ত যদি আমি আই পি এল ইতিহাসৰ আটাইতকৈ সফল কেপ্টেইনবিলাকৰ কথা আলোচনা কৰোঁ তেন্তে আমি চাম যে ৰোহিত শৰ্মা ডেভিড ৱাৰ্নাৰ এইসমূহ ক্ৰিকেটাৰৰ লগত পূৰ্বত কিন্তু মহেন্দ্ৰ সিং ধোনিৰ নামটো সমস্যাৰে উচ্চাৰিত হয় কাৰণ আমি দেখিছোঁ যে 2011চনৰ যি বিশ্বকাপ ক্ৰিকেটত জয়ী হোৱাত মহেন্দ্ৰ সিং ধোনিৰ বহুত ডাঙৰ অৱদান আছে কাৰণ ইয়াৰ পূৰ্বতে 1983চনত কপিল দেৱৰ নেতৃত্বত ভাৰতবৰ্ষই ক্ৰিকেট বিশ্বকাপ জয় কৰিবলৈ সক্ষম হৈছিল সেই সময়ৰ ক্ৰিকেটৰ জায়েণ্টছ বুলি যাক কোৱা হৈছিল ৱেষ্ট ইণ্ডিজ এই ৱেষ্ট ইণ্ডিজক তেওঁলোকে পৰাস্ত কৰি খিতাপ নিজৰ অধীনলৈ আনিছিল ঠিক একেধৰণে মহেন্দ্ৰ সিং ধোনিয়ে 2007চনৰ টি টুৱেণ্টি বিশ্বকাপ ক্ৰিকেট অথবা 2011চনৰ ODI ৱৰ্ল্ড কাপ বা এদিনীয়া ক্ৰিকেট যি বিশ্বকাপ সেয়া ভাৰতবৰ্ষলৈ আনিবলৈ সক্ষম হৈছিল ভাৰতবৰ্ষৰ ইতিহাসত ইতিমধ্যে ভাৰতবৰ্ষৰ প্ৰতিষ্ঠিত থকা যিসমূহ ক্ৰিকেটাৰ আছে এই ক্ৰিকেটাৰসমূহৰ নামত কিন্তু মহেন্দ্ৰ সিং ধোনিৰ নামটো বিশেষভাৱে অন্যতম আজি মহেন্দ্ৰ সিং ধোনিৰ ওপৰত দৃষ্টি নিবদ্ধ এইটো কাৰণে হৈ থাকিব যে মহেন্দ্ৰ সিং ধোনিৰ যি চেন্নাই ছুপাৰ কিংছ আৰু হাৰ্দিক পাণ্ডিয়াৰ যি গুজৰাট টাইটেনছ সেয়া আজি সমূহ সমৰত লিপ্ত হৈছে ইতিমধ্যে গুজৰাটৰ আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত এই ফাইনেল খেল অনুষ্ঠিত হৈ আছে অনুষ্ঠিত হোৱাৰ কথা কালি আছিল কিন্তু বৰষুণৰ বাবে কালি এই খেল অনুষ্ঠিত হ'ব নোৱাৰিলে সেয়েহে পুনৰ এইখন খেল আজি অনুষ্ঠিত হৈছে এইবাৰ আই পি এলত ভৰিত দুখ পোৱাৰ পিছতো আমি দেখিছোঁ যে তেখেতে খোজকঢ়াত বা দৌৰাত কিছু অসুবিধা সৃষ্টি হৈছিল যদিও তেখেতক বাৰম্বাৰ ফিল্ডত অসুস্থ ভৰিৰ ক্ষেত্ৰত দেখা গৈছিল যদিও তেখেতে কিন্তু কোনো ধৰণৰ বিশ্ৰাম কৰাৰ কথা পোষকতা নকৰিলে তেখেতে নিজৰ ফেনসকলৰ কাৰণে চি এছ কে দলটোৰ কাৰণে কিন্তু আই পি এলত আমি খেলা পৰিলক্ষিত হ'ল বৰ্তমান সময়ত সকলোৱে মহেন্দ্ৰ সিং ধোনিৰ 41 বছৰ বয়সতো আই পি এল খেলি থকা কথাটোৱে সকলো অনুৰাগীকে তেওঁৰ প্ৰতি অতি প্ৰিয় কৰি তুলিছে লগতে এই বছৰেই মহেন্দ্ৰ সিং ধোনিৰ আই পি এলৰ শেষ ছিজন হ'বনে ভৱিষ্যতেও খেলিব সেইটো এটা প্ৰশ্ন হৈছে কাৰণ এতিয়ালৈকে আই পি এলৰ পৰা অৱসৰ লোৱাৰ কোনো আনুষ্ঠানিক ঘোষণা মহেন্দ্ৰ সিং ধোনিয়ে কৰা নাই হয় মিনাজ ধন্যবাদ জনাইছোঁ অঞ্জুমান ভৰদাস ইমান তথ্য আমাক জনোৱাৰ বাবে যিহেতুকে ধোনিৰ 250 সংখ্যক আই পি এল মেটচ আৰু 10টা দশক বা 10টা ছিজন আচলতে ধোনিয়ে এজ এ কেপ্টেইন হিচাপে আই পি এলত অংশগ্ৰহণ কৰিলে আৰু আজি আই পি এলৰ শেষৰটো দিন অথবা শেষৰখন খেল আজি আই পি এলৰ আৰু সেই শেষৰখন খেলত দুই সিংহ সমূহ সমৰত কেৱলমাত্ৰ লক্ষ্য আই পি এলৰ আই পি এল জয় কৰা আই পি এল যি খিতাপ সেই খিতাপ কাঢ়ি অনা দুয়োটা দলৰেই লক্ষ্য এটা হাৰ্দিক পাণ্ডিয়া আনফালে হৈছে মহেন্দ্ৰ সিং ধোনি এতিয়া লক্ষ্য হৈছে এতিয়া সকলোৰে উৎকণ্ঠা বাঢ়িছে কাৰণ ধোনিৰ যিসকল অনুৰাগী আছে হাৰ্দিক পাণ্ডিয়াৰ যিসকল অনুৰাগী আছে সকলোৰে মাজত এতিয়া উৎকণ্ঠা বাঢ়ি আহিছে আৰু ধোনিয়ে আচলতে যিহেতুকে 250 সংখ্যক মেটচ খেলিলে আই পি এলৰ আৰু 10টা দশক এজ এ কেপ্টেইন হিচাপে থাকিলে আই পি এলৰ এনেকুৱা এটা ক্ষেত্ৰত আজিৰ খেলখনৰ আই পি এল ধোনিৰ হাতত আহিব নে নাহে সেয়া পৰৱৰ্তী সময়ত লক্ষণীয় হ'ব অৰ্থাৎ খেল শেষ হোৱাৰ পিছতেই সেয়া ওলাই পৰিব
চাই থাকিব প্ৰাগ নিউজ ডিজিটেল।